I love you. I love you so much. Will you marry me? কেনেকে প্ৰপোজ দিলে একচেপ্ট কৰিবা? মোক এনেকে প্ৰপোজ কৰিব লাগিব যাতে আজিলৈকে কোনোৱে মোক প্ৰপোজ কৰি পোৱা নাই, মানে আনকমন ষ্টাইলত, তেতিয়াহে মই একচেপ্ট কৰিম। কুকুন্নি হারামজাদি মরান নয়তি, আই লাভ ইউ, মোর লগত বিয়া হওয়া আর মোক ধ্বংস করে দিয়া। নেকি কোনবা প্রপোজ দিয়ে নেকি? তাই দেখুন কইছিল আনকমন স্টাইলত প্রপোজ দিবর কারণে, তো মই ইয়াত করে আনকমন বিচারি না পালো, সেই কারণে মই আনকমন স্টাইলত দিল। ডু ইউ লাভ মি বেবি? ইয়েস ইয়েস আই লাভ ইউ টু। দেখিলা? নিয়ে বাই বাই। তো ভিডিওটো ভাল লাগিল চাই কেনে, ইয়াৰ পাৰ্টটো আহি আছে হা। তো ভিডিওটো যদি পাৰ্টটো যদি চাব বিচাৰে তো লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰিলে তাৰমানে যিটো ভিডিঅ' আমি দিওঁ লগ দিয়াৰ লগে লগে আপোনালোকৰ ন'টিফিকেশ্যন আহি যাব, তো প্ৰথমতে আপুনি পাই যাব ভিডিঅ'টো হা। ছাবস্ক্ৰাইব কৰিব অলপ ওট লাগে মই গম পাওঁ, কাৰণ আমাৰ মোবাইল চাৰ্জাৰ লাগি থাকে, এটা ইভেন চুইচটো দিয়া থাকে কিন্তু আমি মোবাইলৰ পিনটোৱে লগাই দিব টান পাওঁ, ইমান উত্তীয়া হৈ গৈছোঁ। সেইকাৰণে একদম অনুগ্ৰহ কৰিছোঁ ছাবস্ক্ৰাইবটো কৰিব। ছাবস্ক্ৰাইব কৰিলে মানে মোৰো ভাল লাগিল, আমি ইমান কষ্ট কৰোঁ আপোনাৰ কাৰণে, জাষ্ট হহুৱাৰ কাৰণে। পিঠা পুনা পান তামোল নে গামোচা খৰাই দিবা মৰম যিমান পাবা সিমান ঘূৰাই পূৰ্বাঞ্চলৰ।